हेलो फ्रेंड्स, नमस्कार, सलाम अलैकुम एंड वेलकम टू माय यूट्यूब चैनल संजीव आर ब्लॉग। आज मैं आप लोगों को जनाम अहम सरकार अधीन खाली हुआ स्वास्थ्य विभाग अर्थात डीएमई खाली हुआ कईटाम ग्रेड थ्री और ग्रेड फोर पदर विषय जिकेट पदर गवर्नमेंटे अनलाइन जुगे आवेदन पत्र विचार आप लोग भिडिओ सम्पूर्णको चाह क्यों आज मैं आप लोग केनलाइन फर्म फिलप कर फोटो सिगनेचार आपलोड कर गोटेखि मैं आप जदि मोर भिडिओ आप उपयोगी भी भाव तेहले मोर भिडिओ लाइक कमेन्ट कर और सबसक्राइब कर और ऊपर एक बेल आइकन आज कि बेल आइकन टिपिले जैसे मैं नतुन भिडिओ आपलोड कर नोटिफिकेशन पा और भिडिओ गए आक देरी नक भिडिओ आरम्भ और एक कथा आप लोग भिडिओ लाइक कर बंधुसकल अधीन स्वास्थ्य विभाग डी एम इत लखीमपुर मेडिकल कलेज ग्रेड थ्री टेक्निकल और ग्रेड फोर 331 पद खाली अर्ता विचार से क्लास एट पास ग्रेजुएशन जदे आज क्लास टेन पास कर मेट्रिक पास कर हायर सेकेंडरी पास कर तथा अपनी एप्लाई पे इतने क्या एप्लिकेशन फीस विचरा हुआ ना इतने देखा से एप्लिकेशन फीस नील और यार आरम्भि तारीख से 15 मे 2020 और यार शेष तारीख तो 30 मे 2020 अर्थात एप्लिकेशन फर्म आरम्भ हो गई है अपनलाइन फर्म फिलप कर पे और यार शेष तारीख से आपल 30 मे इते एज लिमिट दी आपल एक जनवरी 2020 एज 18 बस बयस हम लगे और मेक्सीम एज 38 बस हम लगे तमें 38 बसक बेसि एज हमें अपने एप्लाई नार कि एज रिलेक्सेशन आस आपलोगों जदि कास्ट एस सी एस टी ओ बी सी तेनाली 38 बसक बेसि बयस हम एप्लाई पार एज पार गवर्नमेंट रूल ठीक तेनाली बंधुस स्वास्थ्य विभाग डी एम इत एक कलेजते लखीमपुर मेडिकल कलेज ग्रेड थ्री नन टेक्निकल 79 पद खाली से जो अर्ता विचार से मेट्रिक पास ग्रेजुएशन लगे इते क्या एप्लिकेशन फीस विचरा हुआ ना एप्लिकेशन फीस नील देखा से और इारे आरम्भि तारीख से 12 मे 2020 और शेष तारीख तो 27 मे 2020 अर्थात यह एप्लिकेशन फर्म इतिम्य आरम्भ हो गई है अपने अनलाइन एप्लाई पे यारो एज लिमिट से आपल 1 जनवरी 2020 18 बस बयस हम लगे और मेक्सीम एज हम लगे 38 बस और एज रिलेक्सेशन आदि आप कास्ट एस सी एस टी ओ बी सी है एज पार गवर्नमेंट रूल আপোনালোকে বেছি এজ হলেও এপ্লাই কৰিব পাৰিব বন্ধুসকল এতিয়া আহক অনলাইন ফৰ্মখন ফিল আপ কৰো আৰু মই অনলাইন ফৰ্মখনৰ লিংকটো আৰু এডভাৰ্টাইজৰ লিংকটো মই ডেসক্রিপচনত মই দি দিম আপোনালোকে তাতে গৈ গেনে চাব পাৰিব আৰু লিংকত ক্লিক কৰিলে আপোনাক এপ্লিকেচন ফৰ্মখন পাই যাব যে তাৰ পৰা আপোনালোকে নিজে নিজে ফিল আপ কৰিব পাৰিব আহক ফৰ্মখন ফিল আপ ওকে আপোনালোকে গুগলত www.dmeassam.gov.in টাইপ কৰি দিওক তাৰ পিছত আপোনালোকে डीएमईर होम पेज एन पाते दूटा एप्लिकेशन लिंक अपना दिया प्रथम लिंक तो ग्रेड थ्री टेक्निकल एंड ग्रेड फोर और द्वित लिंक तो ग्रेड थ्री नन टेक्निकल यार पास दूटा लिंक जी एप्लिकेशन प्रसेस तो एक फिलप कर प्रसेस तो गति के मैं अक ग्रेड थ्री टेक्निकल और ग्रेड फोर एप्लिकेशन फिलप कर देखा दीम गए अपनी इते क्लिक कर एखन फर्म ऊल इतने एप्लिकेशन फर्म क्लिक कर तल नेक्स्ट कर फर्म आक लखीमपुर मेडिकल कॉलेज एंड हॉस्पिटल नॉर्थ लखीमपुर लिखा आसे पोस्ट टाइप लिखा आसे पोस्ट टाइप आपने ग्रेड थ्री टेक्निकल ग्रेड फोर सिलेक्ट कर पारे मैं अपना ग्रेड थ्री टेक्निकल सिलेक्ट कर देखा दी इतने पोस्टबूर नाम এনেকে আপুনি এটাত সিলেক্ট কৰিব পাৰে বা এটাতকৈ বেছিও পোষ্ট সিলেক্ট কৰিব পাৰে মই এডভাৰ্টাইজমেণ্টৰ লিংকটো দি দিম তাতে আপুনি চাই লব কোনকেইটা পোষ্টৰ বাবে আপুনি এলিজিবল হয় তাৰ পিছত আপুনি সাবমিট বুটামত ক্লিক কৰিব এতিয়া এখন এপ্লিকেশ্যন ফৰ্ম আপুনি দেখিবলৈ পাব ইয়াতে আপুনি নামটো লিখক মই লিখি থৈছোঁ ফাদার্স নেম মাদার্স নেম লিখক তাৰ পিছত আপোনাৰ এড্ৰেছটো সম্পূৰ্ণকৈ দিয়ক मदार फादार एड्रेस विचार से घर एड्रेस तो दी भिलेज पोस्ट ऑफिस पीएस डिस्ट्रिक्ट और पिन कोड तो दी दी यार पिछत आपुनी जेंडर तो सिलेक्ट कर दियो
মই সিলেক্ট কৰি দিছো তাৰ পিছত আপুনি ডেট অফ বার্থটো সিলেক্ট কৰি দিওক ইতে ফালে আছে এজন 1 জানুৱাৰী 2020 এটা আপুনি ক্লিক কৰিলে হল আহি যাব আপুনি প্লেস অফ বার্থটো আপোনাৰ জি হয় দি দিওক পুলিচ ষ্টেচনটো দি দিব ডিষ্ট্ৰিক্টটো দি দিব ইয়াৰ পিছত প্ৰেজেন্ট এড্ৰেছ মোৰ যেতিয়া এড্ৰেছটো একে হয় গতিকে মই ওপৰটো কপি কৰি এটা পেষ্ট কৰি দিম আৰু আপুনি এটো সেম দিব পাৰে যদিহে আপোনাৰ পার্মানেন্ট এড্ৰেছ আৰু প্ৰেজেন্ট এড্ৰেছটো বেলেগ বেলেগ আপুনি বেলেগ বেলেগ কৈ লিখি দিব ইয়াতে মোৰ ফোন নম্বৰটো মই দি দিছো আপুনি দি দিব মোবাইল নম্বৰ সৰি আৰু ফোন নম্বৰটো ইয়াতে আপুনি 0 দি দিব ইয়াতে ইমেইল এড্ৰেছটো দি দিব আৰু চিটিজেন অফ ইণ্ডিয়া ইয়েছ দিওক ইফ ইয়েছ হাও বাই বাৰ্থ দিলে হ'ল ৰিলিজন আপুনি দি দিব ইছলাম খ্ৰীষ্টান যি হয় ইয়াতে ফিজিকেলি হেণ্ডিকেপ মই ন' হয় ন' দিছোঁ আপুনি ইয়েছ হ'লে ইয়েছ দিব লাগিব কেটেগৰি মোৰ জেনেৰেল হয় আপোনালোকে অ' বি চি এছ চি এছ টি বা এছ টি হিলছ দিব পাৰে জেনেৰেল দিলে ইয়াতে তলত এটা অপশ্যন হয় ই ডাব্লিউ এছ তাৰমানে ইকনমিকেলি উইকাৰ ছেকশ্যন এইটো ন' হয় ন' দিছোঁ ইয়াতে আপোনাক সুধিব নেম এণ্ড এড্ৰেছ অফ এডুকেশ্যনেল ইনষ্টিটিউশ্যন ইয়াতে আপুনি ক'ৰ পৰা ডিগ্ৰী পাছ কৰিছে কলেজখনৰ নামটো আৰু এড্ৰেছটো আপোনালোকে দি দিব কেতিয়া পাছ কৰিছে এইটো দিব আৰু ব্ৰাউজিঙত গৈ আপুনি চাৰ্টিফিকেটখন ব্ৰাউজ কৰি দিব পাৰে ডকুমেণ্টখনৰ চাইজটো মই আপোনালোকক দেখাই দিছোঁ ডকুমেণ্টখন আপোনালোকে ফটোশ্বপ পিকচাৰ মেনেজাৰ বা পেইণ্টটো চাইজটো মিলাই ল'ব পাৰে মই আপোনালোকক পেইণ্টত দেখাই দিছোঁ আপোনালোকে ডকুমেণ্টখন পেইণ্টত অ'পেন কৰি ৰিচাইজত যাব ইয়াতে আপোনালোকে পিক্সেল আছে পিক্সেলত ছিলেক্ট কৰিব হৰাইজেণ্টেলটো 500 দিব ভাৰ্টিকেলটো 600 দিব অ'কে অ'কে কৰি দিব এতিয়া এইখন মই ইয়াতে ব্ৰাউজ কৰি দিছোঁ তাৰপিছত আপোনালোকে এইচ এছ এল চি স্কুলৰ নামটো লিখিব আৰু ইয়াতে এড্ৰেছটো লিখিব আৰু কেতিয়া পাছ কৰিছে চনটো ঠিক তেনেকৈ এছ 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 এল চি মানে হায়াৰ ছেকেণ্ডেৰী ক'ৰ পৰা পাছ কৰিছে স্কুলখনৰ বা কলেজখনৰ নামটো আৰু এড্ৰেছটো লিখি ইয়াতে ইয়াৰ অফ পাছিংটো লিখি দিব ইয়াতে এটা দৰকাৰী কথা মই আপোনালোকক কৈ থওঁ যে যোনে যোনে গ্ৰেড ফ'ৰত এপ্লাই কৰিব সিহঁতে ইয়াতে এছ এছ এল চিৰ ওপৰত আৰু এটা কলম আহি যাব এনেকৈ ক্লাছ এইট পাছ ইয়াতে আপোনালোকে এইট পাছ কৰা স্কুলখনৰ নামটো আৰু কেতিয়া এইট পাছ কৰিছে চন্দ লিখিব যদিহে আপোনালোকে ক্লাছ টেন পাছ কৰিছে তথাপি আপোনালোকে ক্লাছ এইট পাছৰ স্কুলৰ নেমটো আৰু ইয়াৰ পাছিংটো ক্লাছ এইটৰে দিব কিন্তু আপোনালোকে ইয়াতে ব্ৰাউজ অপশ্যনটো আছে ইয়াতে আপোনালোকে মাৰ্কশ্বিট বা চাৰ্টিফিকেটখন মেট্ৰিকৰো আপলোড কৰি দিব পাৰে ইয়াৰ পিছত আপোনালোকে প্ৰেজেণ্ট অকুপেশ্যন লিখিব যদি কিবা আছে প্ৰিভিয়াছ এপইণ্টমেণ্ট যদি আগত ক'ৰবাত আছে লিখিব এমপ্লয়মেণ্ট এক্সেঞ্জৰ নাম্বাৰটো লিখিব লাগিব যদিহে এক্সপায়াৰী ডেট পাৰ হৈছে তথাপি আপোনালোকে ইয়াতে নাম্বাৰটো দি দিব ইয়াতে ফেমিলি এনুৱেল ইনকাম দি দিব এইটো আপোনালোকে যিটো হয় সেইটোৱে দিব কিয়নো ভাইভাৰ সময়ত এইটো আপোনালোকৰ পৰা চাৰ্টিফিকেটখন বিচাৰিব পাৰে ইয়াতে লিখি দিছে কথাটো বি পি এল কাৰ্ড হোল্ডাৰ ন' দিব যদি ইয়েছ হয় ইয়েছ দিব ইয়াতে সুধিছে আপোনালোকে অসম গভমেণ্টৰ আণ্ডাৰত টেম্পৰাৰী বা ৰিটায়াৰ্ড পাৰ্চন হয় নেকি ইয়াতে ইয়েছ বা ন' দুটা অপশ্যন আছে দি দিব ইয়াতে সুধিছে এন চি চিৰ মেম্বাৰ হয় নেকি ইয়েছ বা ন' দি দিব পাৰে ইয়াতে সুধিছে গভমেণ্ট এমপ্লয়ী আপোনালোকৰ ফেমিলিত কোনোবা আছে নেকি দি দিব তাৰপিছত ইয়াতে দেখিছে ইয়াত বিচাৰিছে ফটোখন বিচাৰিছে মই ব্ৰাউজ কৰি আপলোড কৰি দিলোঁ ঠিক তেনেকৈ ইয়াতে ছিগনেচাৰটো বিচাৰিছে মই দি দিলোঁ এই দুটাৰ কেবি 35 KB ভিতৰত হ'ব লাগিব ফটোখন আৰু ছিগনেচাৰটো 30 KB ভিতৰত হ'ব লাগিব পিক্সেল দুটা ধুনীয়াকৈ দিয়া আছে আপোনালোকে এইমতে মিলাই ল'ব পাৰে ডকুমেণ্টৰ ক্ষেত্ৰত দিয়া নাছিল গতিকে মই কৈ দিছোঁ ইয়াতে আপোনালোকে পাছৱৰ্ড দেখিছে 8 কেৰেক্টাৰ্ছৰ পৰা 12 কেৰেক্টাৰ্ছ হ'ব লাগিব গতিকে মই ইয়াতে আসাম 1 2 3 দিছোঁ 8 কেৰেক্টাৰ ছেম পাছৱৰ্ড আপোনালোকে তলত দিব লাগিব আসাম 1 2 3 দি দিলোঁ এতিয়া আপোনালোকে চাব গোটেই ফৰ্মখন শুদ্ধ হৈছেনে নাই এবাৰ আপোনালোকে ভেৰিফাই কৰি চাব পাৰে আপোনালোকে চাই ল'ব ভেৰিফাই কৰি তাৰপিছত আপোনালোকে ফৰ্মখন ছাবমিট অপশ্যনত ক্লিক কৰিব পাৰে
বহুত কষ্ট কৰি মই মোৰ ভিডিঅ'টো বনালো, মই ৰেডি কৰিলো। মোৰ প্ৰথম ভিডিঅ' আছিল, গতিকে ছেকেণ্ড ভিডিঅ' আছিল মানে, গতিকে আপোনালোকে মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিবই কৰিব, আৰু ছাবস্ক্ৰাইব প্লিজ কৰিব আৰু, নাপাহৰিব আৰু। অ'কে, বাই বাই।